বৃদ্ধিটো পোৱা নাই। আমি আগতে মই অহাৰ আগতে ইয়াতে আৰু বেছিকৈ গৰুৰ মানে চোৰাং ব্যৱসায়টো চলি আছিলে। নকওঁ অকল মোৰে সেইটো সাফল্য বুলি, আমি চবেই মিলি একেলগে কাম কৰিছোঁ। আমাৰ মাজে মাজে বি এছ এফ যিখিনি পাৰ্চনেল আছে তেওঁলোকৰ লগতো মিটিংছ হৈ থাকে। তো আমি পুলিচ পাৰ্চনেল আৰু বি এছ এফ পাৰ্চনেল আমি চবেই মিলি মানে যিমানটো পাৰোঁ সিমানটো মানে আমি টেকেল কৰাৰ কাৰণে এইটো ট্ৰাই কৰি আছোঁ। আৰু সেইকাৰণেই মানুহবিলাক খৰকি যাব নোৱাৰা হৈছে। সেইটো কাৰণেই আমি প্ৰায় ৰিচেণ্টলি মানে এতিয়া কেটেলছৰ সৈতে মানে গৰু সৰবৰাহকাৰীখিনিকো আমি কৰায়ত্ব কৰিবলৈ সক্ষম হৈ আছোঁ। যোৱাকালি ৰাতি মানে আজি পুৱতি নিশা দুজন মানুহক ধৰা হৈছে, আঠটা গৰুৰ সৈতে। ভালসংখ্যক গৰু আছিলে কিন্তু মানুহ আমি দুজনকে ধৰিছোঁ আঠটা গৰুৰ সৈতে, আৰু বাকী আৰু প্ৰায় 25টামান গৰু ধৰা হৈছে কিন্তু আমি মানুহ আৰু ধৰিবলৈ সক্ষম হোৱা নাই, দুজন মানুহ কৰায়ত্ব কৰিছোঁ। এইটো আপোনাৰ চাওক এনেকুৱা নহয় যে আজি আৰু কালিৰ পৰা হৈ অহা এটা ব্যৱসায়, এইটো বহুদিন আগৰ পৰাই ভাৰত বাংলা সীমান্তত এইটো গৰু ব্যৱসায়ৰ বিজনেছ চলি আছে। ইয়াৰ লগত আমাৰ ভাৰতীয় মূলৰ লগতে বাংলাদেশী কিছুমান যিকেইটা গৰু ব্যৱসায়ী তেওঁলোকো জড়িত হৈ আছে। তেওঁলোকৰ সেইটো কি ধৰণৰ বুজাবুজি সেই ক্ষেত্ৰত আমি বিশেষ আমি গম নাপাওঁ। হয়তো তেওঁলোকৰ মাইনিটেৰী প্ৰফিট খুব বেছি, সেইকাৰণে গৰু মানে ধৰিলেও হয়তো তেওঁলোকৰ লোকচান নহয়, তেনেকৈ আমাৰ অনুমান হৈছে। নহ'লে আমি প্ৰায় এতিয়ালৈকে 3-4 মাহত আমি জেনেৰেলি প্ৰায় 20-30টা মানুহ আমি ধৰিছোঁ, মষ্ট প্ৰবেবলি 50 এৰাউণ্ড আমি মানুহ ধৰিছোঁ। কেটেলছো আমি ভালেখিনি চিজ কৰিছোঁ, কেটেলছখিনি আমি অপশ্যনো কৰাইছোঁ, ট্ৰেজাৰীত আমি ভাল এমাউণ্ট এটাও জমা দিছোঁ এতিয়ালৈকে। তো মই ভাবোঁ যে তেওঁলোকৰ নিশ্চয় কিবা এটা বেনিফিট আছে বা বাংলাদেশী মানুহখিনিৰ ছাপৰ্ট আছে, বাংলাদেশী গৰু ব্যৱসায়ীবিলাকৰ ছাপৰ্ট আছে, যিটোৰ কাৰণে তেওঁলোকে এইটো কৰিবৰ কাৰণে ইণ্টাৰেষ্টেড, সেইটো কৰিবৰ কাৰণে তেওঁলোকে মানে চেষ্টা চলাই থাকে। আমি মূল বেপাৰীও ধৰিছোঁ। আমাৰ ইয়াতে মই অহাৰ পিছতে কেছ এটা হৈছিলে, যিটো অলৰেডি আপোনালোকে নিউজ চেনেলতে মই এটা ভাইচ দিছিলোঁ যে আমাৰ 140/19 এটা বি এছ এফ পাৰ্চনৰ লগত আপোনাৰ কিছুমান গৰু সৰবৰাহকাৰী তেওঁলোকৰ কিবা মাৰপিট হৈছিলে, বি এছ এফৰ মানুহ এজন জখমো হৈছিলে। সেই ক্ষেত্ৰত আমি প্ৰায় 12জনমান মানুহ আমি কৰায়ত্ব কৰিছোঁ। তো আমি লিংকমেনবিলাক আছিলে, মেইন কথা হৈ যায় তেওঁলোক যিকেইজনে লৈ যায় এওঁলোক আচলতে লেবাৰ, এওঁলোকক পইচা দি আপোনাৰ যিকেইটা গৰু ব্যৱসায়ী আছে এওঁলোকক একচুৱেলি পইচা দি তেওঁলোকে গৰুখিনি ট্ৰেন্সপৰ্ট কৰাৰ কাৰণে তেওঁলোকে ইউজ কৰে। তো সেইটো কেছত আমি ভালেখিনি মানুহ আমি ধৰিছোঁ, মূল অভিযুক্ত যিখিনি আছিলে তাৰে আমি ভালেখিনি ধৰিছোঁ। এতিয়াও আৰু ধৰিব লগা আছে আৰু কিছুমান মানুহ পলাই আছে। তো যেতিয়াই আমি যিধৰণে ইনফৰমেশ্যন পাওঁ সেইধৰণে আমি মানে মানুহখিনি আমি পিক আপ কৰি দিম। টিংমেনবিলাকে নিয়াৰ এবাউট 6-7,000 পাই যায় তেওঁলোকে, আৰু কেতিয়াবা মানে একচুৱেলি গৰুৰ চাইজ লৈ কথা থাকে। কিছুমান বহুত ডাঙৰ ডাঙৰ গৰুও থাকে, আমি জেনেৰেলি 4-5টা চাইজৰ গৰুখিনি আমি চুজ কৰোঁ। বিগ চাইজ থাকে, হাৰিয়ানা ব্ৰীড থাকে, লোকেল ব্ৰীড থাকে, কিছুমান সৰু গৰু থাকে, সৰু গৰু থাকিলে জেনেৰেলি প্ৰাইচটো অলপ কম হয়। বাট মানে মিনিমাম 6-7,000 তেওঁলোকে পাৰ পেয়াৰত পায়, আমি যিমানটো গম পাইছোঁ।